আপোনালোকক প্ৰতিশ্ৰুতি দিছো বিজেপি দল চৰকাৰলৈ আহিব বিদ্যালয়ৰ প্ৰাদেশিকৰণৰ কাম সম্পূৰ্ণ কৰিম টেট শিক্ষকৰ চাকৰি নিয়মীয়া কৰিম হয় 2016 চনৰ প্ৰতিখন নিৰ্বাচনী সভাত তেখেতে কৈছিলে যে ফেঞ্চাৰ শব্দটো অসমৰ পৰা আৰু নাইকিয়া হৈ যাব কিন্তু যেতিয়া বিজেপি চৰকাৰত আহিলে বিজেপি চৰকাৰ প্ৰতিষ্ঠা লাভ কৰিলে তাৰপিছতে 2017 চনত এখন এনেকুৱা আইন আনিলে যিখন আইনৰ কাৰণে আজি আমি এইদৰে এনেকৈ বাহিৰত ওলাই আহিব লগা হৈছে কিয় বাধা দিছে আমি শিক্ষক হয় আমি শিক্ষক হয় আমি কিমান কষ্টত আছো আমি শিক্ষা দান কৰিছিলোঁ আমি সমাজত ল'ৰা ছোৱালীক পঢ়াই আমি ল'ৰা ছোৱালীক ভাল ভাল মানুহ কৰিছিলোঁ শিক্ষক এটা পবিত্ৰ বৃত্তি হয় আমি মমবাতিৰ নিচিনা জ্বলি জ্বলি আজি শেষ হৈ গৈছোঁ আপোনালোকে যি অৰ্ডাৰেই নাপাওক আপোনালোকে ওপৰ মহলাৰ পৰা এইদৰে মাইকী মানুহ থকা ঘৰত গৈ পেলাই ৰাতি 12 বজাত অপমান কৰাটো মই এগৰাকী নাৰী হিচাপে আপোনালোকক তীব্ৰ গৰিহণা জগাইছোঁ ইতিমধ্যে ৰাজ্যিক কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে কোনো ধৰণৰ নতুনকৈ পাৰেশীকৰণ কৰা নহয় বিদ্যালয়সমূহৰ লগতে কোনো ধৰণৰ শিক্ষককো পাৰেশীকৰণ কৰা নহয় আৰু এই ক্ষেত্ৰত ক্ষোভ প্ৰকাশ কৰিছে সদৌ অসম অপাৰেশিত শিক্ষক কৰ্মচাৰী সন্থাই আৰু আমাৰ সৈতে কিছুসংখ্যক ইয়াত শিক্ষক উপস্থিত আছে আমি তেওঁলোকৰ পৰা আমি পোনে পোনে জানিবলৈ চেষ্টা কৰিম আৰু যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে স্পষ্ট কৰি দিছে যে কোনো ধৰণৰ নতুনকৈ আৰু প্ৰাদেশিকৰণ কৰা নহয় আৰু লগতে শিক্ষকসকলৰ লগতে বিদ্যালয়ৰো আৰু এই ক্ষেত্ৰত কি কয় ইয়াৰ যিসকল শিক্ষক আছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ৰাজ্যিক কেবিনেটৰ জৰিয়তে সিদ্ধান্ত ল'লে নতুনকৈ কোনো ধৰণৰ প্ৰাদেশিকৰণ কৰা নহয় আপোনালোকে দীৰ্ঘদিন ধৰি আপোনালোকৰ দাবীসমূহ তুলি আহিছিল কিন্তু এই যি ঘোষণা কৰিলে তাৰপিছত আপোনালোকৰ কেনেকুৱা কি মনৰ ক্ষোভ কি ক'ব সঁচাকৈ বহুত মৰ্মান্বিত হৈছোঁ যোৱা 17 জুলাইত চৰকাৰে যি সিদ্ধান্ত লৈছে বিদ্যালয় প্ৰাধিকৰণ বন্ধৰ বিৰোধিতা কৰিছে বন্ধৰ বিৰুদ্ধে আমি অতিকৈ দুখ পাইছোঁ গতিকে আজি বিনা পতনে আমি 25-30 বছৰ ধৰি শিক্ষকতা কৰি আছোঁ আজি যদি আমাৰ বিদ্যালয়খিনি প্ৰাধিকৰণ নহয় তেনেহ'লে আমাৰ এই শিক্ষক গুৰুসকলৰ অৱস্থা কি হ'ব আমাৰ এই শিক্ষাগুৰুসকলৰ অৱস্থা পানীত না হাঁহ নচৰা ভিতৰত হ'ব বিনা বেতনে আপোনাৰ কাম কৰি তেনে আমি কাম কৰি আছোঁ আজি 25-30 বছৰ হ'ল কিছুমান শিক্ষাগুৰু ইতিমধ্যে অৱসৰ লৈছে কিছুমানে অৱসৰ লৈছে কিছুমানে বিদ্যালয় প্ৰাধিকৰণ নকৰাৰ বাবে কিছুমান শিক্ষাগুৰু আত্মহত্যা কৰিবলগীয়া হৈছে গতিকে তাৰ কাৰণে আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে চৰকাৰে অতি শীঘ্ৰে এই বাদ পৰি যোৱা বিদ্যালয়খিনি অতি শীঘ্ৰে প্ৰাদেশিকৰণৰ ব্যৱস্থা কৰি আমাৰ ফালে আমাৰ শিক্ষাগুৰুসকলৰ বিদ্যালয়ৰ লগতে শিক্ষাগুৰুসকলৰো প্ৰাদেশিকৰণ আপোনাৰ দাবী কৰিছে হয় পৰৱৰ্তী পদক্ষেপ কিবা ল'ব নেকি আপোনাৰ নাই পৰৱৰ্তী পদক্ষেপ মানে যদি আমাৰ বিদ্যালয়সমূহ যদি প্ৰাদেশিকৰণ নহয় তেনেহ'লে আমি অসমত ইয়াতকৈ ভয়াবহ আন্দোলন কৰি তুলিবলৈ আমি বাধ্য হ'ম নিশ্চয়কৈ তেওঁলোকৰ আজি আচলতে গণেশগুৰিৰ পৰা দিছপুৰ লাষ্ট গেটলৈকে দিছপুৰ ঘেৰাও কাৰ্যসূচী আছিল যদিও তেওঁলোকে ল'ব নোৱাৰিলে প্ৰশাসনে আৰক্ষী প্ৰশাসনে কোনো ধৰণৰ অনুমতি প্ৰদান নকৰিলে আৰু এই ক্ষেত্ৰত আৰু কিছুসংখ্যক শিক্ষক আমাৰ সৈতে উপস্থিত আছে কি ক'ব আপোনালোকে আজি দিছপুৰ লাষ্ট গেট আজি ঘেৰাও কৰাৰ কথা আছিল কিন্তু প্ৰশাসনে কোনো ধৰণৰ অনুমতি নিদিলে আৰু ইতিমধ্যে হয় চি এম ছাৰে ক'লে 5 মানুহক আমাৰ ৰিপ্ৰেজেণ্টেটিভক মাতিছে কৈছে তেওঁলোকৰ লগত বহি কথা পাতিব সেইকাৰণে এই ধৰ্ণা কাৰ্যসূচী কৰিব নালাগে সেইকাৰণে আমি ইয়াত চেণ্ট্ৰেল কমিটিয়ে কৈছে এতিয়া কৰিব নালাগে আমি যাম আমি কথা পাতিম আমাৰ ডিমাণ্ড যি আছে ডিমাণ্ডটো ছাৰে দাবী মূলত কি কি আছে মানে যিমান ভেঞ্চাৰ স্কুল আছে 1-1-2006 আগত ইষ্টেব্লিছড তেওঁলোকে মানে ক্লাছ এইট আছিল এইটো পাৰ্মিশ্যন ৰিকগনিশ্যন আমি ডাইৰেক্টৰ অফিচৰ পৰা পাইছোঁ তাৰপিছত বহুত দিন বন্ধ আছিল তাৰপিছত 9-9 পাৰ্মিশ্যন পালোঁ 10-10 পাৰ্মিশ্যন পালোঁ বহুত স্কুল আছে যে 2006-05 ৰিকগনিশ্যন পাইছে কিন্তু এইবিলাক স্কুলৰ এতিয়ালৈকে হোৱা নাই কৈ আছে যে 2006ৰ আগৰ দীৰ্ঘদিন ধৰি কিন্তু আপোনালোকে আন্দোলন কৰি আহিছে কিন্তু তাৰ কোনো ধৰণৰ ফল পোৱা নাই কংগ্ৰেছ চৰকাৰ গ'ল এতিয়া বিজেপি চৰকাৰ কি ক'ব আমাৰ হ্যাঁ আমাৰ এই কংগ্ৰেছ চৰকাৰৰ সময়ত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়া কিন্তু শিক্ষামন্ত্ৰী আছিল তেওঁ সেই সময়ত তেওঁ শিক্ষামন্ত্ৰী আছিল তাৰপিছত ইলেকশ্যনৰ টাইমত 2016 ইলেকশ্যনৰ টাইমত চি এম ছাৰে ক'লে যে এতিয়া কংগ্ৰেছৰ হেৰি আছে আমি যদি বিজেপি চৰকাৰ আহোঁ আমি এইটো ফটাফট 45 দিনৰ ভিতৰত আমি কিন্তু এটা বক্তব্য ধুনীয়াকৈ আমিও নিজে শুনিছোঁ যে অপাৰেশিকৃত সকলো বিদ্যালয় পাৰেশীকৰণ কৰিম বুলি তেওঁ কিন্তু নিৰ্বাচনৰ আগে প্ৰতিশ্ৰুতি দিছিল কিন্তু আজি সেই প্ৰতিশ্ৰুতি আকৌ পুনৰ যেন এক ওলোটা খৰ মাৰিলে কৰা নাই পালন ক'ব এতিয়া আমি ৰিকুৱেষ্টে কৰিম আমি নহ'লে ধৰ্ণা দি আছোঁ আমি
আগবাড়ি থাকিম। আমার সেন্ট্রাল কমিটি আছে, সেন্ট্রাল কমিটি সব গোটেই রাজ্যর আমার গোটেই টিচার মিলি কিবা আন্দোলন সেন্ট্রাল কমিটি মিলি বহি কিবা কিবা করিলে যে আমার স্কুলখন হয়ে যায়, প্রভিন্সিয়ালাইজেশন হয়ে যায়, এইটার কারণে কিবা করি থাকে আশা করেছে যে হয় নিশ্চয় কৈছে যে কোন ধরনের বহি না থাকে আসলে যেতালে পারেখীকরণ নহয়। আর একটা কথা কৈছো, তেতিয়া শিক্ষামন্ত্রী আছিল বর্তমানের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, কিন্তু কিছুদিন পূর্বে নির্বাচনের পূর্বে প্রতিশ্রুতি দিছিল যে পারেখীকরণ করব বলে, কিন্তু কোন ধরনের পারেখীকরণ নকলে এটা সম্পূর্ণ উল্টা খরহে মরা কিন্তু দেখবলে পাওয়া গেল, কি কব? আসলতে তেও নির্বাচনে যেটু প্রতিশ্রুতি দিছিলে সেইটা আসলতে পালন করা নাই, সেইটাও অসমৰ ৰাইজে গম পাইছে আর এইটো সময়ত অসমৰ ৰাইজে উচিত শিক্ষা দি দিব। আমার কথা হল যিমান ভেঞ্চার স্কুল আছে অতি সোনকালে প্রাদেশিকরণ করব, নহলে আমি আর ইয়াতকৈ ভয়াবহ জঙ্গি আন্দোলন করবলৈ বাধ্য হম। বহু শিক্ষকে কিন্তু ইতিমধ্যে প্রাদেশিকরণ নকৰাৰ বাবে তাৰমানে জিয়াতো ভুগি তেওঁলোকে আত্মহত্যার পথ বাছি লৈছে, এই ক্ষেত্রত কি কব? মই আপোনাৰ ওচৰত আহিছোঁ এই ক্ষেত্রত কব, কারণ আজি 50-60 বছরে এটি মানে প্রাদেশিকরণ নোহাকে বিনা বেতনে অল্প অসুবিধা হয়েছে নিশ্চয়ই। মই আপনার ওসলে আছো, বহু সংখ্যক শিক্ষকে ইতিমধ্যে কিন্তু আত্মহত্যার পথও বাছি লৈছে, তেওঁলোকে কোন ধরনের বিনা বেতনে শিক্ষার পোহর বিলাই আহিছিল, এই ক্ষেত্রত আপনার সরকারের আহ্বান কি হব? এতিয়া কথা হল যে আমার বহু শিক্ষক ইতিমধ্যে আত্মহত্যা করেছে আর বিনা বেতনে হাজারের উপর অধিক শিক্ষক আপনার রিটায়ার হয়েছে। এটা সরকারের আহ্বান এলোককে পরিয়ালত কিবা সকাহ দিয়ক, আর আমার বাকি যেখানে আছে প্রাদেশিকরণ করবলগা স্কুল আর ড্রপ পোস্ট এবিলাক প্রাদেশিকরণ করা। মই আপনার ওসলে আহিছো, এতিয়া মুখ্যমন্ত্রীজন কিন্তু তেতিয়া শিক্ষামন্ত্রী আছিল আর কিছুদিন পূর্বে তেওঁলোকে নির্বাচনী প্রতিশ্রুতি দিছিল যে অপারিশিক্ষিত বিদ্যালয় সমূহ প্রাদেশিকরণ করব, কিন্তু এতিয়া রাজ্য ক্যাবিনেটে সম্পূর্ণ উল্টা খর মারি পেলায় একটা সিদ্ধান্ত ললে যে প্রাদেশিকরণ কোনো কারণে সম্ভব নয়, কি কব? নমস্কার, আপনার নিউজ চ্যানেলের যোগেদি সদু অসমক তথা আমার শিক্ষামন্ত্রী আর মুখ্যমন্ত্রী মহোদয় মানে কব খুঁজো, তেখেতে শিক্ষামন্ত্রী থাকার অবস্থাতেও স্কুল প্রাদেশিকরণ করেছে আর এটাও 17 সনত প্রাদেশিকরণ করেছে, কিন্তু এটা আশ্চর্যজনক কথা এটাই হল যে তেওঁলোকে এটা কথা কৈছে 9 সনের ডাইস এল পি স্কুলের ক্ষেত্রে, এম স্কুলের ক্ষেত্রে কৈছে যে রিকগনাইজ 6 সনের আগত রিকগনাইজ হব লাগবে, তারপর হাইস্কুলের ক্ষেত্রে কৈছে যে ইস্যুডেট আর কিছু ডাইস্কুটর এম স্কুলের ক্ষেত্রে, আর এইখানে কথা 18 সনের সংশোধনী আইন 17 এই বৈষম্য হওয়া নাই যে একাংশ প্রাদেশিকরণ করলে আপনার বাদ পড়ি রোল, এই বৈষম্য নহয় না? এক প্রকার বৈষম্য হয় যদিও তখন এখন আইন বনাইছে 17-18 সনের আইন, সে আইন মতে যেনিবা আমার স্কুলবিলাক নপড়ে, কিন্তু মূল পোনপটিয়া প্রশ্ন এটাই হল যে অসম সরকারে যদি স্কুল প্রভিন্সিয়ালাইজ 9 সনের আইনের মতে করবই নয়, তেওঁলোকৰ এইটো অধিকার নাছিল যে পিছত আকৌ ডাইস দিলে 17-18 সনের ডাইস তেওঁলোকে দিছে, ডাইসখন অসম সরকার নহয় ভারত সরকারে দিছে, আকৌ ভারত সরকারে দিয়া ডাইসখিনি তেওঁলোকে অপমানিত করে এটা কৈছে স্কুল প্রভিন্সিয়ালাইজ নকৰো সরকার একখনি তুগলকি কাণ্ড বলে কব তুগলকি কাণ্ড বলে মানে কব বিচার, আর যাক স্কুল 6 সনের আগত প্রতিষ্ঠিত যাক স্কুল 6 সনের পিছত প্রতিষ্ঠিত সেইখিনি আগরখিন লব পিছরখিন নলয়, ঠিক আছে নলয় তো আমি মানি লৈছো, সরকারে স্কুল প্রভিন্সিয়ালাইজ নকরে আমি মানি লৈছো, কিন্তু তখেসলের মূল পোনপটিয়া প্রশ্ন এটাই যে যদি প্রভিন্সিয়ালাইজ নকরে তেতিয়াহলে কিয় তারমানে পিছত গাইস্কুট দিছিলে 17-18 সনত কিয় এল পি স্কুলবিলাক গাইস্কুট দিছিল? মই আপোনাৰ ওচৰত আহিছোঁ, যিহেতু কিছু সংখ্যক বিদ্যালয় ইতিমধ্যে পাৰিশীকৰণ কৰিলে কিন্তু আপোনালোক বাদ পৰি হ'ল, ইয়াত আনত কি ৰহস্য আছে আচলতে আপোনাক কিহৰ কাৰণে বাদ কৰা হ'ল, কি ক'ব আপুনি? মানে এটা এইটো নমস্কাৰ আপোনাক, আপোনালোকৰ চেনেলৰ যোগেদি মই কওঁ যে এইটো বৈষম্য কৰিছে, তাৰমানে 17-18 এটা আইন বনাইছে, সেই 17-18 আইনত এওঁলোকে কিছুমান এনরোলমেন্টের কারণে যেনেকা ঐচ্ছিক বিষয়ত
মানে হিন্দি সংস্কৃত আরবি এইবিলাক বিষয়ত দর্জন দর্জন স্টুডেন্ট থ্রি ইয়ার্সত দর্জন দর্জন স্টুডেন্ট লাগে কাবার যদি এজনও কম আছে দুইজনও কম আছে সেইবিলাক পোস্টবিলাক বঞ্চিত হয়েছে এনেকুৱাকে বৈষম্যমূলক নীতি করে আমাক মানে ভাগ ভাগ করে তেওঁলোকে এই আইনটি বনাই আমাক লাইফ লৈ খেলা করেছে সরকারে আহ্বান কি হব সরকারলে আহ্বান তেওঁলোকে এই বিষয়খিনি সমস্যা সমাধান করে আমাক বাঁচি থাকা জিয়াই থাকার ব্যবস্থা আমার যেহেতু একটা পরিয়াল আছে হ্যাঁ আমার পরিয়ালত সবরে পরিয়াল আছে পরিয়ালের বাল বাচ্চাবিলাক আছে তেওঁলোকৰ বিষয়ে অলপ চিন্তা করক মাননীয় মুখ্যমন্ত্রী এজন আমি জনা মতে তেওঁ এজন দক্ষ মানুহ তেওঁ সেই দক্ষ কারণে তেওঁৰ ওচৰত আমি কাতর অনুরোধ করছো তেওঁ আমার এই সমস্যা সমাধান করে আমাক জিয়াই থাকার অধিকারটা দিব নিশ্চয়কৈ আৰু এগৰাকী বাইদেউ আছে আমি তেওঁৰ সৈতে আমি আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম আমাৰ নিচিনা শিক্ষা গুৰুৰ কাৰণে হৈছে হয়তো আপোনালোকক কেতিয়াবা ভেনচাৰ স্কুলত পঢ়ি পেলাই এনেকুৱাকৈ শিক্ষা গুৰু হৈছে গতিকে আপোনালোকে যি অৰ্ডাৰেই নাপাক আপোনালোকে ওপৰ মহলাৰ পৰা এইদৰে মাইকী মানুহ থকা ঘৰত গৈ পেলাই ৰাতি বাৰ বজাত অপমান কৰাটো মই এগৰাকী নাৰী হিচাপে আপোনালোকক তীব্ৰ গৰিহণা জগাইছোঁ আৰু ৰাজপথত আহি থাকোঁতে ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে বিভিন্ন শিক্ষকক বিভিন্ন ধৰণে তেখেতসকলে প্ৰব্লেমত পেলাইছে তাৰে কাৰণে মই বেয়া পাইছোঁ হাজোত দুখন গাড়ী বন্ধ কৰি ৰাখিছে তেজপুৰৰ পৰা অহা বাইদেউসকলক তাতে ৰাস্তাত ধৰি পেলাই তেওঁলোকক বহুত সময় তেখেতসকলৰ তালাচী চলাইছে ডিব্ৰুগড়ৰ বাইদেউ আমাৰ উপস্থিত আছে ডিব্ৰুগড়ত যোৱাকালি কেইবাৰ ফোন কৰিছে চাৰি পাঁচবাৰ ফোন কৰি পেলাই বাধা দিছে কিয় বাধা দিছে আমি শিক্ষক হয় আমি শিক্ষক হয় আমি কিমান কষ্টত আছোঁ আমি শিক্ষা দান কৰিছিলোঁ আমি সমাজত ল'ৰা ছোৱালীক পঢ়াই আমি ল'ৰা ছোৱালীক ভাল ভাল মানুহ কৰিছিলোঁ শিক্ষক এটা পবিত্ৰ বৃত্তি হয় আমি মমবাতিৰ নিচিনা জ্বলি জ্বলি আজি শেষ হৈ গৈছোঁ আপোনালোকে বুজি নাপাব আমাৰ মানসিক অৱস্থা কি হৈছে সেইকাৰণে মই এই সংবাদ মাধ্যমৰ জৰিয়তে মই অসম চৰকাৰক মই প্ৰতি জনাবলৈ বিচাৰিছোঁ আপোনালোকে আৰু আমাক এনেকৈ হতাশাত ভুগিবলৈ নিদিব এনেকৈ আৰু আমাক মানসিক চাপত নাৰাখিব অতি সোনকালে মুখ্যমন্ত্ৰী মহোদয় আপুনি দয়ালু মহোদয় গতিকে আপুনি নাৰীৰ কাৰণে বহুত আঁচনি কৰিছে আপুনি অসমত বহুত আঁচনি কৰিছে গতিকে আমাৰ কাৰণে আপুনি কিয় নোৱাৰে আমি শিক্ষক হয় আমি চুৰ নহয় আমি ডকাইত নহয় অতি সোনকালে আপুনি আমাক মাতি পেলাই আমি আপুনি আমাক ন্যায় দিব বুলি মই আশা ৰাখিলোঁ হয় হয় মুখ্যমন্ত্ৰীয়ে কৈছে সেইটো মই নিউজ মই পাইছোঁ ময়ো পাইছোঁ কিন্তু আচলতে দুখ পাইছোঁ আমি বহুত দুখ পাইছোঁ এনেকুৱা আমাক কৰিব নালাগিছিলে টিউটৰসকলকো কৰিব নালাগিছিলে আমাকো কৰিব নালাগিছিলে সেইটো কথাত মই বহুত দুখ পাইছোঁ গতিকে মুখ্যমন্ত্ৰী মহোদয় এই শিক্ষক সমাজৰ প্ৰতি অকণমান ভালদৰে দৃষ্টিগোচৰ কৰিব লাগে ভালদৰে চাব লাগে আৰু আমাক শিক্ষক হিচাপে সমাজত জীয়াই ৰাখিব লাগে অসমৰ ইতিহাসত মুখ্যমন্ত্ৰীয়ে নিজৰ নাম বুৰঞ্জীৰ বাটত জিলিকাই ৰাখিব লাগে আমাৰ শিক্ষকসকলক ন্যায় প্ৰদান কৰি পেলাই পাঁচজনীয়া কমিটি যিহেতু আপোনালোকৰ তৰফৰ পৰা প্ৰস্তুত কৰাৰ কথা কৈছিলে আপোনালোকে প্ৰস্তুত কৰিলে মুখ্যমন্ত্ৰী মহোদয় এতিয়ালৈকে মতা নাই নাই যোৱাকালিহে মুখ্যমন্ত্ৰী মহোদয়ে সেইটো মেছেজ পঠাইছে আমাৰ জইণ্ট কমিশ্যনাৰৰ থ্ৰুৰে গতিকে হয়তো মাতিব তেখেতে আমি বেছি দিন আমি ৱেইট নকৰোঁ হয়তো দহ দিন আমি ৱেইট কৰিম কমিটি আমাৰ ৰেডি হৈ আছে আমাৰ দাবীসমূহ হ'ল এল পি টু আমাৰ কলেজলৈকে আছে যিহেতু গতিকে 13 চনত বাদ পৰা শিক্ষক 13 চনত আমাৰ প্ৰভিঞ্চিয়েলাইজ হৈছিলে 13 চনত যিসকল শিক্ষক বাদ পৰি ৰ'ল 21 চনত যিসকল শিক্ষক বাদ পৰি ৰ'ল এল পি টু ছিনিয়ৰলৈকে ইছ্যু ডেটৰ প্ৰব্লেম ডাইচ কোটৰ প্ৰব্লেম এনৰোলমেণ্টৰ অভাৱ এইবিলাকৰ কাৰণে যিসকল বাদ পৰি ৰ'ল আৰু আপোনাৰ 116ৰ কাৰণে যিবিলাক বাদ পৰি ৰ'ল গোটেইখিনি বিভিন্ন আমাৰ সমস্যা আছে এই সমস্যাৰ মুঠতে অসমৰ যিমান শিক্ষক বঞ্চিত হৈ আছে সকলো শিক্ষককে ন্যায় প্ৰদান কৰিব লাগে এইকাৰণে ন্যায় প্ৰদান কৰিব লাগে এতিয়া আমাৰ কৰ্মজীৱনৰ শেষ মুহূৰ্তত আমি উপস্থিত হৈছোঁ বেছি শিক্ষক আমাৰ বেছিসকল শিক্ষকৰে বয়স এতিয়া 45ৰ ঊৰ্ধত মই নিজে এগৰাকী 50 ইয়াৰ্ছৰ তিৰোতা গতিকে এতিয়া আৰু আমি ক'তো কোম্পানীত চাকৰি কৰিবলৈ আমাৰ বয়স নাই ক'তো হাজিৰা কৰিবলৈ বয়স নাই আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে আমাক বেলেগ কাম কৰিবলৈ দিয়ে আমি ক'ত যাম বেলেগ কাম কৰিবলৈ আমাৰ এতিয়া বয়স আছে নেকি বেলেগ কাম কৰিবলৈ এতিয়া আমাক কোম্পানীয়ে মাতিব নেকি নে গভৰ্ণমেণ্ট অফিচত আমি কিবা ইণ্টাৰভিউ দিলে আমি চাকৰি পাম আমি ক'ত পাম আমি ক'তো নাপাওঁ গতিকে আমাক মুখ্যমন্ত্ৰী মহোদয়ে ন্যায় দিব লাগিব আজি অত্ৰ বছৰে তেখেতে শিক্ষামন্ত্ৰী হৈ আছে অসমৰ শিক্ষা ব্যৱস্থাটো তেখেতেই উন্নত কৰি আছে সেইকাৰণে এতিয়া আমি আৰু শিক্ষামন্ত্ৰী কোন শিক্ষামন্ত্ৰী আছে আমি তেওঁক নাজানো আমি অকল মুখ্যমন্ত্ৰী মহোদয়ক জানো মুখ্যমন্ত্ৰী মহোদয়ে আমাক ন্যায় দিব লাগিব নিৰ্বাচনৰ পূৰ্বে কিন্তু তেওঁ প্ৰতিশ্ৰুতি দিছিল যে প্ৰাদেশিকৰণ হ'ব বুলি সমূহ বিদ্যালয় কিন্তু এতিয়া উল্ডাখৰ মাৰিলে কি
ক'ব? হয় 2016 চনৰ প্ৰতিখন নিৰ্বাচনী সভাত তেখেতে কৈছিলে যে ভেনচাৰ শব্দটো অসমৰ পৰা আৰু নাইকিয়া হৈ যাব। কিন্তু যেতিয়া বিজেপি চৰকাৰত আহিলে, বিজেপি চৰকাৰ প্ৰতিষ্ঠা লাভ কৰিলে, তাৰপিছতে 2017 চনত এখন এনেকুৱা আইন আনিলে যিখন আইনৰ কাৰণে আজি আমি এইদৰে এনেকৈ বাহিৰত ওলাই আহিব লগা হৈছে, যিখন আইনৰ কাৰণে আজি আমি সমাজত লাঞ্ছিত হৈছোঁ, বঞ্চিত হৈছোঁ, অপমানিত হৈছোঁ, যিখন আইনৰ কাৰণে আমাৰ শিক্ষকসকলে আত্মহত্যা কৰিলে, যিখন আইনৰ কাৰণে এতিয়াও বহুত শিক্ষক ব্ৰেইন ষ্ট্ৰোক হৈ পৰি আছে। গতিকে এই আইনখন প্ৰত্যাহাৰ কৰিব লাগে আমি দাবী উত্থাপন কৰিছোঁ। মই মুখ্যমন্ত্ৰী মহোদয় আপোনাক কাটৰে অনুৰোধ কৰিছোঁ, আপুনি অতি সোনকালে আমাৰ ন্যায্য দাবী পূৰণ কৰিব লাগে। নিশ্চয়কৈ তেওঁলোকে যিসমূহ দাবী আছিল সেই দাবীসমূহ মানি ল'বলৈ অনুৰোধ জনাইছে শিক্ষা বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰীক। আৰু এনেদৰে আজি তেওঁলোকে যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা আছিল দিছপুৰ লাষ্ট গেটত, কিন্তু কোনো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব নোৱাৰিলে যিহেতু প্ৰশাসনৰ কোনো ধৰণৰ অনুমতি নাছিল, আৰু সেয়েহে আজি পেঞ্চন ভৱনত তেওঁলোকে এক সভা আয়োজন কৰিলে। আৰু তেওঁলোকৰ যিসমূহ মূলত দাবী পাৰদৰ্শীকৰণ কৰিব লাগে, পূৰ্বেও বহু বিদ্যালয় ইতিমধ্যে পাৰদৰ্শীকৰণ কৰা হ'ল, কিন্তু বহু বিদ্যালয় বৈষম্যৰ বলি হৈ তেওঁলোক আচলতে পাৰদৰ্শীকৰণৰ পৰা বঞ্চিত হ'ল, আৰু সেইসমূহ বিদ্যালয়ক যাতে পাৰদৰ্শীকৰণ কৰে তাৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত এইসকল শিক্ষকে দাবী উত্থাপন কৰিছে। ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈৰ সহযোগত মই কল্পজ্যোতি শইকীয়া, নৰ্থ ইষ্ট নাও।